তো ল'ৰাকেইজনক তাৰ লগ পাইছিলোঁ। মই মানে কুঁহিয়াৰ ৰস খাবলৈ ৰখিলোঁ, তেহেঁতি ৰখি আছিলে। গৰমো বহুত পৰিছে নহয় জানো, সেইটো কাৰণে মানে তাহাঁতকো অলপ অলপ দি দিলোঁ আৰু খাবলৈ। স্বাগতম জনাইছোঁ নতুন এটা ব্লগলৈ। তো আজি কি কাটি আছোঁ আমি আপোনালোকে চাব পাৰে। এয়া হৈছে আমাৰ বি জলকীয়া। আমি বি জলকীয়া বুলি কয়, কিছুমানে ভূত জলকীয়া বুলি কয়, আৰু আপোনাৰ ইংৰাজী চিলি বুলি কয়। মানে বহুত বেছি জাল মানে, হ'লেও মই আপোনাক কেনেকৈ কাটি আছোঁ চব হাতে ধুই কিনে কাটি আছোঁ আপোনাৰ। মোৰ হাতে মোৰ আজি মানে ভালেমান দিন হ'ল ভূত জলকীয়া খোৱা নাই। ভূত জলকীয়া অলপ মানে আচাৰ মানে কি আৰু, ইয়াত মানে আপোনাৰ অলপ কাটি মেলি কেনে মানে অলপ তেল দি কেনে আপোনাৰ ৰ'দত শুকুৱাই থৈ দিব লাগে, তাৰপিছত খাব আৰু ভূত জলকীয়া। বৰ বিশেষ কৰিবলগীয়া একো নাথাকে, আপোনাৰ তেল দি দিব আৰু টেমাই তলত বটল তাত ভৰাই কিনে ৰ'দত এৰি দিলে আপোনাৰ খাবলৈ বহুত ভাল হয়। কাটা মেলা হৈ গ'ল, এতিয়া ৰ'দত শুকুৱাই দিছোঁ আৰু। ৰ'দত শুকুৱাই কিনে তেলত ভৰাই দিব লাগিব। এইখিনি অলপ আগতে ভৰাই থোৱা আছিলে, খাবলৈ মানে বহুতেই ভাল লাগে। এইখিনিৰ লগতে ভৰাই দিম আৰু। আপোনালোকক আৰু এটা বস্তু দেখাম আজি। এইটো চাওক কি হয়, চিনি পাইছেনে? এইটোক কোৱা হয় আপোনাৰ লেটা পলু বুলি কোৱা হয়। ইয়াৰ লেটা ধৰি গৈছে, ইয়াৰ ভিতৰত পলু ওলাব আপোনাৰ। এয়া আৰু এইপিনে আপোনাৰ বনাই থকা হৈছে, পানী বইল কৰি কেনে তাৰপিছত ভাজি কেনে বনাব, ভালেই পায় আৰু খাবলৈ ভালেই হয়। ইয়াচ লেটা পলু দি মজা মজা। বাহ মজা। এইটো মানে আপোনাৰ লেটা পলু বুলি কয়, আমাৰ খায় আৰু অসমত, তাৰপিছত বহুতেই ভাল খাবলৈ সোৱাদ আৰু। এবাৰ কাটি কিনে উলিয়া হৈছে এইখিনি। তো ফাইনেলি ছেটআপটো হৈ গ'ল আমাৰ। ইয়াত মানে মোবাইলটো লগাম, আপোনাক ছেটআপটো আপোনালোকক এবাৰ দেখাম বাৰু। ইয়াত আপোনাৰ ফেব্ৰিকুইক দি কেনে থৈছোঁ, ৰখে না ৰখে নৰখে নাজানো, খালি ৰখি যাব লাগে আৰু। ইয়াত মানে মোবাইলটো লগাই কিনে মই ভিডিঅ' বনাই থাকিব পাৰিম আৰু, কেতিয়াবা কেতিয়াবা বহি কিনে, নহয় জানো গাড়ীত। সেইটো কাৰণে আৰু কৰি লৈছোঁ এইটো। এতিয়া টান হৈ গৈছে বৰ্তমান। ইয়াতে মানে মোৰ অলপ দুলীয়াজান আহিবলগীয়া হ'ল, অলপ কাম এটাত আহিবলগীয়া হ'ল আৰু হঠাতে। তাতে মানে গৰমটো বহুত পৰিছে ন, সেইবাবে ভাবিলোঁ কুঁহিয়াৰ ৰস খাই লওঁ বুলি অলপ নিজেও খালোঁ কুঁহিয়াৰ ৰস। আৰু এইয়া কাষতে ৰখি আছিলে ভাইটি দুজন, দেখি কেনে খুবেই বেয়া লাগিলে। আৰু সুধিলোঁ মই তেওঁলোকক যে খাবা নেকি বুলি ক'লোঁ, এই ক'লে অঁ খাম বুলি ক'লে। সেইটো কাৰণে লোককো মানে দুগিলাচ কিনি কেনে দি দিলোঁ আৰু, ভাল লাগে নহয় জানো। তো ল'ৰাকেইজনক তাৰ লগ পাইছিলোঁ। মই মানে কুঁহিয়াৰ ৰস খাবলৈ ৰখিলোঁ, তেহেঁতি ৰখি আছিলে। গৰমো বহুত পৰিছে নহয় জানো, সেইটো কাৰণে মানে তাহাঁতকো অলপ অলপ দি দিলোঁ আৰু খাবলৈ। এতিয়া মই মানে দুলীয়াজান আহিছিলোঁ, গাড়ীত মই বৰ্তমান মোৰ এইটো লগাই ল'লোঁ, তাৰপিছত এতিয়া ঘৰলৈ যাম আৰু। এতিয়া গাড়ীতে লাগি আছে এইটো, আপোনালোকক মই ঘৰলৈ যোৱা আগলৈ দেখাম আৰু ভিডিঅ'টো। এতিয়া ঘৰলৈ যাম আৰু। ৰাস্তাবিলাক বৰ বেছি ভাল নহয় মানে, আপোনাৰ বেয়া আৰু, ইমানো বেয়া নহয়, হ'লেও অলপ মানে হেৰি হয় আৰু। এতিয়া মই আপোনালোকক যদি গাড়ী লৈ কিনে দূৰ জেগাত যোৱা হয় তেনেহ'লে মই দেখাম বাৰু আপোনালোকক।
পাচলি এতিয়াতো বৰ্তমান দুলীয়াজানখনে দেখাব পাৰিম দুলীয়াজানখনতে ঘূৰি ফুৰিছোঁ আৰু বাপৰে গোটেই ডাঙৰ গাত আহি আহি এতিয়া আমাৰ এই কাষৰে দোকান এখন পাই গ'লোহি আৰু ভাবিছোঁ এতিয়া মানে চুলিখিনি অলপ কাটি লওঁ, ভালেমান দীঘল হৈ গৈছে মানে। তো আপোনালোকে চাব পাৰে, সেয়া চাওক, ভালেমানখিনি দীঘল হৈ গৈছে আৰু কাটি লওঁ চুলি। দাড়িখিনিও দীঘল হৈছে, দাড়িখিনিও অলপ কাটি লওঁ। মেচিন মৰাই দিম আৰু, এনেকৈ নাকাটো, মেচিনত কটাম। কাটি লওঁ আৰু, নহয় জানো। এতিয়া মানে দোকানখন খুলিছে জাষ্ট, সেইটো কাৰণে ঝাৰুটো মাৰি লওঁ কৈছে। মই আৰু ইয়াতে অলপ ৰখাই ল'লোঁ গাড়ীখন ছাঁহত, ৰ'দো বহুত দিছে। সেইপিনে দাদাই ঝাৰু মাৰি আছে, ঝাৰু মৰা হোৱাৰ পিছত মই কাটিম আৰু। মানে দোকানখন পোনে খুলিছে আৰু জাষ্ট। আহি আহি এতিয়া গাঁৱৰ ৰাস্তা পাই গ'লোহি আৰু, এতিয়া গাঁৱৰ ৰাস্তাত সোমাই দিছোঁ, এতিয়া ঘৰ পামগৈ আৰু। ਅੱਖਾਂ ਵਿੱਚ ਸੁਰਮਾ ਕਾਲਾ, ਫੁੱਲਾਂ ਤੇ ਲਾਰੇ ਨੀ, ਮੂੰਹ ਤੇ ਮੁਸਕਾਰਾ ਝੂਠਾ, ਚੁੱਪਰ ਤੇ ਪਾਵੇ ਨੀ। ਕਿੰਨੇ ਆ ਪਿੱਛੇ ਲਾਏ ਤੇ ਕਿੰਨੇ ਚਾਰੇ ਨੀ, ਗਿਣ ਗਿਣ ਕੇ ਦਿਲ ਤੋੜਤੀ, ਚੁੱਟੁੜ ਤੇ ਤਾਰੇ ਨੀ। ਰਿਹਾਨੀ ਹੋਣੀ ਐਤਵਾਰ ਸੋਹਣੀ ਏ, ਰਿਹਾਨੀ ਹੋਣੀ ਐਤਵਾਰ ਏਦਾਂ ਨੀ ਚੱਲਦੇ ਪਿਆਰ ਸੋਹਣੀ ਏ, ਏਦਾਂ ਨੀ ਚੱਲਦੇ ਪਿਆਰ ਦਾਨੀ ਚੱਲਦੇ ਪਿਆਰ ਸੋਹਣੀ ਏ, ਦਾਨੀ ਚੱਲਦੇ ਪਿਆਰ ਜਾਲ ਤੇਰੇ ਨੀ, ਖੁਦਾ ਦਾ ਕਹਿਰ ਕੁੜੇ, ਨੈਣ ਬੇਕਾਬੂ ਤੇਰੇ, ਬਣਦੇ ਆ ਜ਼ਹਿਰ ਕੁੜੇ। ਬਸ ਇੱਕੋ ਮੰਗੀ ਰੱਬ ਤੋਂ, ਮੰਗੀ ਤੇਰੀ ਖੈਰ ਕੁੜੇ, ਸਾਡਾ ਕਸੂਰ ਸਿਕਾ ਦਾ ਗੰਡਿਆ ਜੋ ਵੈਰ ਕੁੜੇ। ਮਾੜੀ ਤੂੰ ਕੀਤੀ ਬੇਹਿਸਾਬ ਸੋਹਣੀ ਏ, ਮਾੜੀ ਤੂੰ ਕੀਤੀ ਬੇਹਿਸਾਬ ਏਦਾਂ ਨੀ ਚੱਲ। ਤੋ ਘਰ ਆਹੀ ਕਿਨੇ ਪਾਈ ਗਲੋ ਇਤਿਆ ਹਿਆ ਸਭ ਸੁਲੀ ਕਟੀ ਲਲੋ ਆਰੋ ਮਜ਼ਾ ਆਸੇ ਤੇ ਗਾਈ ਖਨੋ ਭਾਈ ਦਲੋ ਆਰੋ। এতিয়া বাকী ইয়াত চেনি লৈ আহিব কৈছিলে, তাত এইকেইটা কি হয় গম পায় নে, মাছৰ পেকেট খাম ভাতৰ লগত। মোবাইলটো খুলি ল'লোঁ, এতিয়া ঘৰলৈ যাওঁ, ভাতটো খাই লৈ আৰু ভাত লাগিছে নহয় জানো। এজনী মা বাপৰে, বেলেগ গৰম হৈছে খালি আপোনাৰ। ভাতটো খাই লওঁ আৰু। তো এয়া ভাতটো খাই লওঁ, এতিয়া চাব পাৰে কি কি আছে। এইটো আপোনাৰ যোনটো মাছৰ পেকেট আনিছিলোঁ তাৰ হয়, আৰু তাৰপিছত এইখিনি আপোনাৰ বেঙেনা আলু ভাজি, তাৰপিছত ভাত। এই গৰম দিনত এনেকৈ খাবলৈ ভাল আৰু, নহ'লে কি খাব, হয় নাই বাৰু। ভাতটো খাই লওঁ।